গেৰেজটো অনাৰো হয় আৰু নিজে কামো কৰে বহুত ধুনীয়া। গুড মৰ্নিং ফ্ৰেণ্ডছ, আজি বহুত দিনৰ পিছত নিজৰ ঘৰৰ পৰা ভিডিঅ' ষ্টাৰ্ট কৰি আছো, তাৰ কাৰণে মনটো বহুত বেছি ভাল লাগি আছে। তো হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs। তো আজি এটা চিম্পুলকৈ নিজৰ ঘৰৰ পৰা ভিডিঅ' এটা ষ্টাৰ্ট কৰিব ওলাইছোঁ। এতিয়া ফাৰ্ষ্ট গৈ আছোঁ মই কলাইগাঁৱত। তাত অকণমান গাড়ীখনৰ বহুত কিবা কিবি বেয়া হৈ আছে, বহুত দিন ছাৰ্ভিচিং কৰা নাই, মবিলো চেঞ্জ কৰা হোৱা নাই আৰু বহুত কিবা কিবি ক্লাছ ডিছ কিবা কিবি বহুত বেছি চেঞ্জ কৰিব লগা হৈছে, বহুত বেছি বেয়া হৈছে। তো এতিয়া ফাৰ্ষ্ট মই গৈ আছোঁ কলাইগাঁৱত। তাত মোৰ লগৰ এজনৰ গেৰেজ আছে, লগৰ এজনৰ নিজৰ দোকান আছে, সি ধুনীয়াকৈ কৰিছে, ধুনীয়াকৈ চাই দিম, চব মানে অল ছাৰ্ভিচিং কৰি দিম। তো এতিয়া মই ফাৰ্ষ্ট গৈ আছোঁ তাৰ দোকানত। তাৰপিছত তাতে গৈ ধুনীয়াকৈ গাড়ীখন ক'ত কি হৈছে নহৈছে গোটেইখিনি ভালকৈ চাব দিম। তো মবিল চবিল চব ডাউন দিব লাগিব, অল মানে কি আৰু গোটেইখিনি ভালদৰে ছাৰ্ভিচিং কৰিব লাগিব। তো এতিয়া গৈ আছোঁ কলাইগাঁৱত। তো ভিডিঅ'টো চাই থাকিব। আজি নৰ্মেল এটা ব্লগ বনাব চেষ্টা কৰিছোঁ, তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। তেতিয়াহ'লে বলক ফ্ৰেণ্ডছ, আপোনালোকক মোৰ লগত আৰু চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। আৰু মোৰ বাইক ইফালে ৰেডি হৈ আছে, তো এইখন এতিয়া লৈ গৈ আছোঁ ঠিক কৰিবৰ কাৰণে। তো লেটছ বিগিন। বহুত দিন হ'ল গাড়ীখন ভালদৰে ছাৰ্ভিচিং কৰা হোৱা নাছিল, ইয়াৰ মবিলো বহুত দিন হ'ল চেঞ্জ কৰা হোৱা নাই। তো গোটেইখিনি ভালদৰে আজি দেখাই মেলি ক'ত কি হৈছে নহৈছে চবখিনি ঠিক কৰি আছোঁ। তো চাই থাকক, লেটছ গো। আহি পালোঁ কলাইগাঁও বাগান। এইখন হৈছে আমাৰ লোকেল বাগান, মানে কলাইগাঁৱৰ বাগান। চাব পাৰে এইখন এখন ধুনীয়া বাগান, আমাৰ ঘৰৰ ওচৰতে আছে। লোকেল বাগান আমাৰ এইখন, কলাইগাঁৱৰ ওচৰতে থকা, আমাৰ ঘৰৰ ওচৰতে থকা এইখন এখন ধুনীয়া বাগান। দুই চাইডে আছে তুমি আদৰি ল'বা পাৰো বতৰা কি যে বুকু ভৰা মোৰ। A few moments later. তো ফ্ৰেণ্ডছ, ফাইনেলি আহি পালোঁ কলাইগাঁও। এতিয়া ইফালে বাইকৰ ছাৰ্ভিচিঙৰ কাম পূৰা আৰম্ভ হৈ গৈছে মোৰ। ইফালে আছে আমাৰ বাছা আছে, বাছাৰ পূৰা ধুনীয়াকৈ ছাৰ্ভিচিং কৰি আছে। এনেই বেলেগ নাম আছে ইয়াৰ, আমি মৰমতে বাছা বুলি মাতোঁ মানে। তো এতিয়া পূৰা গাড়ীৰ পৰা টিপ টপ কৰি দিব। ইফালে পূৰা গাড়ীৰ মবিল পূৰা চেঞ্জ কৰি দিয়া হ'ব আজি। পূৰা অ'কে কৰি চলাই যাতে ভাল লাগে, চলাই মানে একদম বেয়া লগা হৈ আছিল। তো যিখন আমাৰ লগৰ মানে যিজন ক্লাছমেটে হয়, মোৰ চাইল্ডহুড ফ্ৰেণ্ড টাইপৰে হয়, এই তাৰ নিজৰে হয় এই গেৰেজখন। আৰু নিজে মালিক হয় যদিও সি নিজে কাম নিজে মানে ধুনীয়াকৈ কৰে। তো ইয়াৰ তাৰ বেলেগ কৰ্মচাৰী ৰখা আছে, কিন্তু সি নিজে ধুনীয়াকৈ কাম কৰে। তো ফ্ৰেণ্ডছ, মবিল ডাউন দিয়া হৈ আছে ইফালে, আৰু লগতে ক্লাছ ডিছৰ কাম কৰি থকা হৈছে, যিহেতু ক্লাছ ডিছটো চেঞ্জ কৰিব লাগিব। আৰু এইফালে লগাই আছোঁ নতুন ক্লাছ ডিছ নতুন একদম। পূৰা ছাৰ্ভিচিঙৰ কাম চলি আছে, আজি পূৰা ফিনফিনে হৈ যাব গাড়ী। আৰু এইফালে চিট কভাৰ চেঞ্জ কৰি দিম, নতুন লগাই দিম, এইবিলাক পূৰা একদম ফিনফিনে হৈ যাব আজি। পূৰা কি চলাই পূৰা ফিনফিনে লাগিব আৰু ন, পূৰা অ'কে হ'ব না? আজি হ'বনে নাই? আজি হৈ যাব না? চলাই ভাল লাগিব লাগে আৰু মুঠতে নতুনৰ নিচিনা। আৰু এইফালে সোমাই আছে নতুন মবিল। ফাইনেলি প্ৰায় কাম হৈছেই আৰু বেছি নাই আৰু এইফালে বনাই থকা হৈছে চিট কভাৰ পেষ্টিং কৰি থকা হৈছে, পূৰা ফিনফিনীয়া আৰু আজি। তো ফ্ৰেণ্ডছ, এইফালে আছে আমাৰ বাছা। ই নিজে মানে গেৰেজটো অনাৰো হয় আৰু নিজে কামো কৰে, বহুত ধুনীয়াকৈ কাম কৰে। তো আপোনালোকে আহিব পাৰে ইয়াত, আহি ধুনীয়াকৈ বহুত কমতে ধুনীয়াকৈ পূৰা ধুনীয়া ছাৰ্ভিচিং কৰি দিব। নিজে কাম কৰে মালিক যদিও ই নিজে কাম কৰে মানে। আৰু বিভিন্ন ধৰণৰ মানে আপোনাৰ যি পাৰ্টছ লাগে চব আছে ইয়াত এভেইলেবল আছে। টায়াৰ লাগিলে টায়াৰো আছে, হেলমেট যি লাগে বোলে আপোনাৰ পূৰা অল এভৰিথিং আছে। মবিল চবিল লাগিলে মবিলো পাই যাব। আৰু কিছুমান বস্তু যদিও মানে নাথাকিলে পূৰা ইমিডিয়েট যোগাৰ কৰি দিব। তো পূৰা ভালকৈ কাম চাম কৰি দিয়ে ন। আহিব পাৰে আপোনালোকে পূৰা এইখন। আৰু এই যিখন গেৰেজ মোৰ বন্ধুজনৰ, যিখন গেৰেজ এইখন মানে থানাৰ ওচৰতে, যিখন কলাইগাঁও যিখন থানা আছে সেই টঙলা ফালৰ পৰা আৰু যিটো ৰাইট চাইডে হয় হাতীগানা যোৱা ফালে থানাখনৰ ওচৰতে লাগি আছে বুলি ক'ব পাৰি আৰু ইফালে। তো আপোনালোকে আহিব, বহুত ধুনীয়াকৈ ছাৰ্ভিচিং কৰি দিব।
quiet's driving me insane. Silence rattles in my brain. Yeah, I gotta get away. তো ফ্ৰেণ্ডছ মোৰ বাইকখন ফাইনেলি পুৰা চাৰ্ভিচিং হৈ গ'ল, অল এভৰিথিং কাম হৈ গ'ল। তো আহিব পাৰে আপোনালোকে, আহিব ইয়াত বহুত ধুনীয়াকৈ কাম কৰি দিয়ে। মোৰ এতিয়া গাড়ী পুৰা টিপ টপ হৈ গৈছে। এতিয়া মই দেখাই আছোঁ আপোনাক গাড়ী। এইফালে মোৰ গাড়ী পুৰা অল এভৰিথিং অ'কে, আপোনাৰ দেখিব পাইছে এইবিলাক মোবাইল চোবাইল চেঞ্জ কৰি চব চাৰ্ভিচিং কৰি দিয়া হৈ গ'ল। আৰু এইফালে চিট কভাৰ টিট কভাৰ নতুন চিট কভাৰ লগাই দিলোঁ। তো আপোনালোকক দেখাই আছোঁ এই গেৰেজখন কোনখিনিতে আছে। আপোনালোকে আহিব পাৰে, ইয়াত কণ্টেক্ট নম্বৰ চম্বৰ চব দিয়া থাকিব। আপোনালোকে আহি ধুনীয়াকৈ বনাই লৈ যাব পাৰে, বহুত ধুনীয়াকৈ চাৰ্ভিচিং কৰি দিয়ে। মা মটৰ্ছ এইখন এইফালে আছে আপোনাৰ থানাখন আছে, আৰু থানা ইফালৰ পৰা মেইন ৰাস্তাৰ পৰা এনেকৈ আহিব লাগে। আৰু এইখন থানাখন, থানাৰ গালতে এইটো লাগি আছে। আপোনালোকে এই কণ্টেক্ট নম্বৰটো দেখা পাইছে, এতিয়া কণ্টেক্ট কৰি আহি যাব পাৰে। তো ফ্ৰেণ্ডছ ফাইনেলি অল কাম ডান। এতিয়া ইয়াক অলপমান ধুনীয়াকৈ গাটো ধুৱাই ল'ব লাগিব। তো গাইজ ফাইনেলি চব কাম হৈ গ'ল। এতিয়া গাড়ীখন ধুনীয়াকৈ ৱাছ কৰিছোঁ, কম ৱাছ কৰি আছোঁ। আপোনালোকেও আহিব, ইয়াতে বহুত ধুনীয়াকৈ ৱাছ কৰি দিয়ে গাড়ী। তো অলৰাইট গাইজ, গাড়ী পুৰা ধুই মেলি পুৰা ফিন হৈ গৈছে, পুৰা চাকাচাক হৈ গৈছে ধুই মেলি। মৰয়াৰ দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে, তুমি আদো। গাইজ মোৰ বাইকৰ অল এভৰিথিং কাম হৈ গ'ল। তো আজি ভিডিঅ'টো ইমানে আছিল। যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে লগ পাম বেলেগ এটা ভিডিঅ'ত। টেক কেয়াৰ, টিল দেন, টাটা, বাই বাই। তুলিলে সুৰিয়া